বাহিরত থাকিও অসমৰ এই কালচারটো পাহৰি যোৱা নাই পিঠা তাই মানে ইমান ভাল লাগে কিবা এটা পজিটিভ ভাইবছ এটা আহিছে মানে ঢেকীত খুলি চাউল আহিছো মই ঘৰলৈ আহিছো ঢেকীত চাউল খুলিবলৈ গুৱাহাটীত যে ঢেকী আছে পুৰা এক্সপিৰিয়েঞ্চ কৰিম আৰু চাউল তাউল খুলি আনি বলক একেলগে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বিহু কাৰণে ঘৰৰ মানুহবিলাকে খুন্দিবলৈ লৈছে চাউল আৰু ময়ো আহি গৈছোঁ চাউল খুন্দি লৈ যাওঁ বুলি একচুৱেলি ঢেকীত খুন্দি চাউলটো পিঠা বনাই খোৱা সেইটো এটা বহুত ধুনীয়া এটা মুহূৰ্ত ভাবিলোঁ কেপচাৰ কৰি থওঁ আৰু এয়া চাওঁ গুৱাহাটীতে যে ঢেকী আছে একচুৱেলি এওঁলোকৰ ঢেকী আছেতো আছেই তাঁতৰ শালো আছে পুৰা এটা ধুনীয়া গাঁৱলীয়া পৰিৱেশ কৰি ৰাখিছে তেওঁলোকে আৰু এই গাঁৱলীয়া পৰিৱেশটো সৰ্বসাধাৰণ গুৱাহাটীত দেখা পোৱা নোযোৱাই হৈছে তেওঁলোকৰ ঘৰ দেখা পাইছোঁ ভাল লাগিছে সৰু ল'ৰা ছোৱালীক আচলতে দেখুৱাব লাগে তেওঁলোকে তেতিয়াহে জানিব এইটো বস্তুৰ নাম কি এইটো কেনেকৈ ব্যৱহাৰ কৰে সেই বস্তুবিলাক আজিকালি গুৱাহাটীত বহুত নোহোৱা হৈ গৈছে এয়া আমাৰ ঘৰৰে ওচৰত আণ্টিহঁতৰ ঘৰত আছিলে আমি আহিছোঁ বৈ ছোৱালীজনীকো লৈ আহিছে তাইও অকণমান লাগি ভাগি দিছে ইফাল সিফাল কৰি দিছে আৰু আৰু চবেই আমি এনেকেধৰণে মিলিজুলি বৰমা বৌ মই এনেকৈ চাউল খুলিলোঁ বহুত চাউল খুলিছিলোঁ কিন্তু দেই ময়ো লৈ গৈছিলোঁ বৰা চাউল দুই তিনি কেজি এনেকুৱা ভিতৰতে আমি মানে সলাই সলাই কামবোৰ কৰিছে এবাৰ বৰমায়ে চালিছে এবাৰ বৌয়ে চালিছে তাৰপৰা ময়ো চালিছোঁ তেনেকৈ মানে এজনীয়ে চালিলে এজনীয়ে ঢেকিলেও তেনেকৈ মানে মিলাই মেলি কাৰণ এজনীয়ে দি থাকিলে আমনিও তাই পায় কিন্তু আমনি পাব লগা তেনেকুৱা নাছিলে ঢেকীটো আছিলে পিছে লেহুকা চ' ঢেকীটো দিবলৈ সুবিধা হৈছিলে কিছুমান ঢেকী থাকে নহয় গধুৰ অকণমান অসুবিধা হয় দিবলৈ এইটো কিন্তু বহুতেই লেহুকা আছিলে ভাল আছিলে আৰু ধুনীয়াকৈ সুন্দৰভাৱে আমি চাউল খুন্দি ধুনীয়াকৈ লৈ আহিছিলোঁ আমি চবেই চাউল খুন্দা দেখি মোৰ ভতিজা যদিও তাইও লাগিবলৈ ল'লে মই বোলো ৰ তই থ মই যাওঁ তাৰপৰা আমি দুইজনীয়ে লাগি গৈছোঁ এয়া চাউল খুন্দাত বৰমা বহি আছিলে বৰমা বহি বহি মানে আমনি লাগি গ'ল তাৰপিছত মোক মাতিলে ল তই কৰ বুলি তাৰপৰা মই এতিয়া লাগি গৈছে একেবাৰে ঢেকীৰ পৰা চাউল উলিয়াই চাউল এনেকৈ চালি চাউলৰ গুড়াখিনি আৰু চালি পেলাই লাগি গৈছোঁ একচুৱেলি এইকেইটাৰ মুহূৰ্ত মই অলৰেডি ইনষ্টাগ্ৰামত আপলোড কৰিছোঁ হয়তো এইটো ভিডিঅ' যাওঁতে অলপমান ডিলে হ'ব প্লিজ আপোনালোকে চাব আৰু কেনেকুৱা পাইছে জনাব একচুৱেলি আমাৰ অকণমান গা চা বেয়া আৰু অসমলৈ আহিছোঁ যিহেতু ফেমিলি টাইম স্পেণ্ড কৰিছোঁ অকণমান ফুৰিছোঁ ঘূৰিছোঁ তেনেকৈ গৈছে ভিডিঅ' বনাবলৈ তেনেকৈ একোৱেই হোৱা নাই কিন্তু খুব ধুনীয়াকৈ আমাৰ দিনবোৰ গৈছে এতিয়া কৰি এতিয়া আমি যাওঁ আৰু চাওঁতে দিনবোৰ যে বহুত সোনকালে পাৰ হয় আমি আহিছিলোঁহে যাবলৈ সময় চাপিলেই অলৰেডি আমাৰ বেগ পেকিং কৰাও হৈ গৈছে আজি বোলো বহুদিন তেনেকৈ ইয়াৰ পৰা অসমৰ পৰা তেনেকৈ ভিডিঅ' দিয়া নহ'লে আহি পাই ৱেডাৰটো চেঞ্জ হয় মোৰ অকণমান চৰ্দি তৰ্দি হ'ল এতিয়াও মানে মাতটো শুনিলে গম পাইছে মাতটো অকণ এতিয়াও বহিয়ে আছে আৰু মামী ছোৱালীজনী আহিলে তাইৰ লগতো অকণমান ফুৰিলোঁ চুৰিলোঁ ঘূৰিলোঁ এইবিলাক চব আৰু ষ্ট্ৰীট ফুড এনজয় কৰিলোঁ কাৰণে তাত গৈতো ষ্ট্ৰীট ফুড খাবলৈ নাপাওঁ আৰু ইয়াৰে ইণ্ডিয়ান ষ্টাইলৰ ষ্ট্ৰীট ফুডৰ টেষ্টেই বেলেগ তাত মানে ষ্ট্ৰীট ফুড মানে কি ইণ্ডিয়ান হেৰি আছে ৰেষ্টুৰেণ্ট আছে তাৰে টেষ্টটো আৰু ইয়াৰ টেষ্টটো বহুত পাৰ্থক্য সেইটো কাৰণে ইয়াৰে মানে সোৱাদটো সৰু পৰা লওঁতে লওঁতে ইয়াৰ সোৱাদটো বেছি ভাল লাগে ত' সেইবিলাকো খালোঁ আৰু লাষ্টৰ সময়খিনি বোলো অকণমান কেপচাৰ কৰি থওঁ অকণমান মানে মনটো বেয়াও লাগি আছে যিহেতু উভতি যাম সেইবুলি আৰু সময়বোৰ মানে ধৰি ৰাখিবলৈ প্ৰয়াস কৰিছোঁ আশা কৰোঁ আপোনালোকে চাই ভাল পাব এই ভিডিঅ'টোত আৰু এটা স্পেচিয়েল আছে আমাৰ ঘৰলৈ ধুনীয়া ধুনীয়া দুজনী ছোৱালী আহি আছে ভিতৰত লাষ্টলৈকে চাব তেতিয়া গম পাব অলৰেডি চাগে থাম্বনেইলটো চাই গম পাইছেই ত' তথাপিতো আৰু আজিৰ ভিডিঅ'টো আমাৰ সৰু মিনি গাৰ্ডেনখনতে কৰিছোঁ মানে শাহুমাৰ সেইখন গাৰ্ডেন আৰু মানে মা হেৰিলৈ গৈছিলে জাৰ্মানী গৈছিলে যে তাৰপিছত আহি পেলাই দেখিছে যে গছপুলিবিলাক মানে ভালেখিনি মৰিছে শুকাই গৈছে পানী নাপালে মায়ে এমাহৰ কাৰণে গৈছিলে সেইকাৰণে মানে অকণমান গছ চছ মৰিলে পিছে কিন্তু যিখিনি আছে দুই এজোপা মায়ে ধুনীয়াকৈ সযতনে ৰাখিছে সেইকাৰণে বোলো ৰাষ্ট্ৰ সময়খিনি এয়া মানে অক্সিজেন ফ্ৰেছ অক্সিজেনখিনি লয় বুলি ভিডিঅ'টো আজি এনেকৈ কণ্টিনিউ কৰোঁ
মই মানে অক্সিজেনটো লৈছো আৰু লগতে ভিটামিন ডিও লৈ আছো, মানে ভিটামিন ডি ডেফিচিয়েন্সি হৈ গৈছে তাতে ৰ'দ নাপায় যে। ইয়াৰ আহোঁ আহি পেলাই মানে ঠিকছে ৰ'দ লৈছো আৰু মায়ে শাহুমাই মোক কৈ থাকে যোৱা ভিটামিন ডি অলপ লৈ আহা, মানে চাটত গৈ পেলাই অলপ লৈ আহা, মানে এয়া ভিটামিন ডি লৈ আছো বোলো আৰু ভিডিঅ'টো এনেকে আৰম্ভ কৰোঁ আৰু। কৈছিলো যে মই আজি আমাৰ ঘৰলে স্পেচিয়েল কিউট কিউট দুজনী ছোৱালী আহিছে, এয়া চাওক কোন আহিছে আজি আমাৰ ঘৰলে। অলৰেডি মই চাহ খাবলৈ দিলোৱে, মানে আহি পাই বহুত কথাও পাতিলো। জাৰ্মানীৰ ছোৱালী অসমত আহি পাইছিল, মানে অসমৰে হয়, জাৰ্মানীত থাকে, তো কেনেকুৱা কি তাৰমানে তাৰে লাইফষ্টাইল বিলাক জানিব আহিছো, শুনিব আহিছো, আৰু ইমান এচিভমেণ্ট দাদাৰ সেইবিলাকো অলপ ইনস্পায়াৰ ল'ব আহিছো আৰু। আৰু আহিয়ে পিঠা খাই আছো, পিঠা মানে অসমীয়া পিঠা বনা। আৰু তাইক আজি প্ৰথমবাৰ লগ পালোঁ, এনেই ইনষ্টাগ্ৰামত কথা চথা পাতিছিলো আৰু বহুত ভাল হয় কথা পাতি, বহুত বেছি ভাল লাগিলে। আৰু তাই যে বাহিৰত থাকি পাহৰি যোৱা নাই এয়াই উদাহৰণ, চাওক উদাহৰণ চকুৰ আগত, জাৰ্মানীত থাকিব পাৰে, বিদেশত থাকিব পাৰে, কিন্তু অসমক পাহৰি যোৱা নাই, পিঠা বনাইছে তেল পিঠা। আৰু ঘৰটোলৈ আহে বহুত বেছি ভাল লাগিছে, ধুনীয়াকে পুৰা নিট এণ্ড ক্লিন কৰি থৈ দিছে আৰু এচিভমেণ্টবিলাকো। তুমি নিজৰ ঘৰতে দেখাইছা নাই ভিডিঅ'ত এনেকুৱা এচিভমেণ্ট আছে, বা ভিনদৰ লগত কথা পাতিলো বহুত বেছি ভাল লাগিছে, বহুত ভাল লাগিছে, থেংক ইউ তোমালোকে অহাৰ কাৰণে। এতিয়া সকলোবিলাককে খাবলৈ দিছো, লগতে ময়ো বহিছো, এতিয়া মাও বহিছে। আৰু কেনেকুৱা পাইছা? ভাল লাগিছে, স্পেচিয়েল পিঠা খাই আছো, সেইটো সেইটো টেষ্টি আছে। আৰু অকণমান এনেই বনালো আৰু সৰুকে, খোৱা খোৱা ভালকে খোৱা, আৰু লাগিলে ক'বা। থাকিও মানে বাহিৰত থাকিও অসমৰ এই কালচাৰটো পাহৰি যোৱা নাই, পিঠা খাই আছো। আৰু আণ্টিও ইমান মানে ভাল লাগে, কথাবিলাক ইমান গহীনকে কয়, আৰু পাৰ্লি বাও ইমান মানে আণ্টি যেনেকুৱা পাৰ্লি বাও সেনেকুৱাই একদম ঠাণ্ডা মুণ্ডা, ইমান ভাল লাগছে কথা পাতি। এইফালে আপ্ৰিদে মাৰ লগত কথা পাতি আছে আৰু মই জুপিটৰৰ লগতে অলপমান কথা পাতো। বহুত বেছি ভাল লাগিলে, পাৰ্লিবাৰ তাতে আহিলো আৰু ভালকে যাবা কালিলে, হেপী এণ্ড ছেফ জাৰ্ণি, ভিডিঅ' বনাই থাকিবা আৰু তুমি ভিডিঅ'তে চাই থাকিম আৰু তোমাক, বাকী কণ্টেক্টত থাকিবা, আকৌ অসম আহিলে লগ পাম, আকৌ লগ পাম। বহুত ধুনীয়াকে তাই খানা চানা বনাই খোৱালে, বহুত বেছি ভাল লাগিলে, টেষ্টি লাগিলে। আৰু আজি মানে তোমালোকৰ ঘৰটো চালো, ধুনীয়া লাগিলে, তুমি খানা বনাই খোৱালা, ভাল লাগিলে, কথা পাতিলো মাৰ লগত, ভিনদেউৰ লগত, বহুত বেছি ভাল লাগিলে, আকৌ আশা কৰিছো লগ পাম। আজি প্ৰথমবাৰ মই জুপিটৰক লগ পাইছো, খুব ধুনীয়া লাগিলে, খুব মৰম লগা এজনী ছোৱালী, আৰু এইফালে এজনীটো মৰম লগাই হয়, আমি বহুত লগ পাইছিলো, বহুত এদিনে লগ পাইছো, কিন্তু মানে বহুত লগ পোৱাৰ নিচিনা আৰু, গম পাইছো, মানে এদিন পিকনিকতে লগ পালো, কিন্তু এনেকুৱা লাগিল যেন মানে আমি সদায় লগ পাইছো এনেকুৱা লাগিল। মানে তাৰ আগতে ফোনতে এনে কথা পতা হয়, আনকি দেখাও পোৱা নাছিলো, হয়নে, ফোনতে কথা পতা হয়। আৰু এইটো মাত্ৰ দুটা মেছেজ দিছো খালি, আমাক যেনেকে আপোনালোকে মৰম দিছে, পাৰ্লিবাকো দিয়ক, পাৰ্লিবাই বঢ়িয়াকে জাৰ্মানীৰ লাইফষ্টাইল দেখাই দিব, এনজয় কৰি থাকিব আপোনালোকেও। জাৰ্মানীখন আমি এক্সপ্লৰ কৰাৰ লগতে ইউৰোপিয়ান কান্ট্ৰি বিলাকো, আৰু কি গম পাইনে, আপোনালোকে যদি ছাপোৰ্ট কৰে সিহঁতে এটা মানে পুষ্ট পাব যে লাইক আমি ভিডিঅ' কৰোঁ, অলপ দেখাওঁ আপোনালোককো, কমেণ্টছ বিলাক চাই ভাল পাব ন, গতিকে আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু চবতে ভিডিঅ' চিডিঅ'। ইভিনিংটো বহুত ধুনীয়াকে পাৰ হৈ যোৱাৰ আগে আগে সময়খিনি ধৰি ৰাখিবলৈ চেষ্টা কৰিলোঁ, আৰু স্পেচিয়েল থেংক ইউ তোমালোকলৈ থাকিলে, আৰু পিঠা খুৱাইছা, ভাল লাগিলে, আৰু অসমৰ পৰম্পৰা যে ৰক্ষা কৰিছা, মানে তাৰ কাৰণে ধন্যবাদ জনাইছো, আৰু পাহৰি যোৱা নাই অসমৰ পৰম্পৰা, ভাল লাগিছে আৰু। আকৌ কেতিয়াবা লগ পাম, আহিলে আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে, বাই বাই। আৰু ভিডিঅ'টো যদি ভাল পায় তেতিয়াহ'লে প্লিজ লাইক শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব, আৰু বেল আইকনটো প্ৰেছ কৰি দিব, বাই বাই, বাই বাই।